বিশাখাপট্টনমত কামত নাহিল এলিছ বাসবল, ফলত ভাৰতৰ বিৰুদ্ধে নেগুৰ পেলাবলগীয়া হল ইংলেণ্ডৰ ক্ৰিকেট দলে। প্ৰথম টেষ্টত পৰাক্ৰমী প্ৰদৰ্শনৰ পিছত আলহী দলে 106 ৰাণৰ ব্যৱধানত পৰাজয় স্বীকাৰ কৰিলে। মেচখনত বিজয়ৰ বাবে ভাৰতে ইংলেণ্ডক 399 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ কৰি দিছিল, কিন্তু শেষলৈ যুঁজিও আলহী দলটোৱে 292 ৰাণহে সংগ্ৰহ কৰিলে। সি যি কি নহওক, মেচখনৰ জৰিয়তে ভাৰতে লাভ কৰিলে ভৱিষ্যতৰ মহাতাৰকা। দ্বিতীয় টেষ্টত টীম ইণ্ডিয়াৰ সাউলীল বিজয়ৰ মূল কাৰণ হিচাপে পৰিগণিত হৈছে যশস্বী জয়ছৱালৰ দ্বিশতক। তেওঁৰ ইনিংছৰ জৰিয়তে ভাৰতে গঢ়ি তুলিছিল শক্তিশালী ইনিংছৰ ভেটি। আনহাতে সামান্য ব্যৱধানৰ বাবে 500 উইকেটৰ ক্লাবত প্ৰৱেশ কৰিব নোৱাৰিলে ৰবিচন্দ্ৰন অশ্বিনে। তেওঁ দ্বিতীয় ইনিংছত কিন্তু 3টাকৈ উইকেট দখল কৰি বিশাখাপট্টনমৰ উইকেটত ঘূৰ্ণীৰ সূচনা কৰিলে। আনহাতে আকৌ নিজৰ শ্ৰেষ্ঠত্ব প্ৰতিপন্ন কৰিলে জছপ্ৰীত বুমৰাই। দুটা ইনিংছ মিলাই তেওঁ দখল কৰিলে 9টাকৈ উইকেট। সমান্তৰালভাৱে শুভমান গিলেও আকৌ ভাৰতৰ টেষ্ট স্কোৱাডত নিজৰ স্থান সুৰক্ষিত কৰিবলৈ সক্ষম হল। তেওঁ দ্বিতীয় ইনিংছত ক্লাছিক ক্ৰিকেট খেলি সংগ্ৰহ কৰিলে 60 ৰাণ।